নমস্কাৰ আমি শিশুক কি বিস্কুট খুৱাব লাগে কেতিয়াৰ পৰা খুৱাব লাগে সেইটোলৈ অভিভাৱকসকলৰ মনত বহুত ধৰণৰ কুৱেশ্যন থাকে আজি সেইটোৰ ওপৰত মই কিছু কথা ক'ব বিচাৰিছোঁ যদি আপোনালোকৰ এই ভিডিঅ'টো ভাল লাগে প্লিজ সকলো অভিভাৱকৰ লগত শ্বেয়াৰ কৰিব কিয়নো এইটো বহুত ইম্পৰ্টেণ্ট কথা বিস্কুট সকলো ল'ৰা ছোৱালীকে বা শিশুকে আমি দিবলৈ ট্ৰাই কৰোঁ তেওঁলোকেও কেতিয়াবা বিচাৰে খাবলৈ গতিকে শিশুক বিস্কুট দিব লাগে নে নেলাগে কি বিস্কুট দিব লাগে কেতিয়াৰ পৰা দিব লাগে সেই বিষয়ে আজি মই আপোনালোকক কিছু কথা জনাব খুজিছোঁ যদি আপোনালোকে এই চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰে তেতিয়া প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু যদি ফেচবুক পেজত ভিডিঅ'টো চাই আছে তেতিয়াহ'লে প্লিজ ভিডিঅ'টো আপোনালোকে লাইক কৰি দিব এটা আৰু লগতে পেজটো ফ'ল' কৰি দিব আৰু লগতে বেল বাটনটো দবাই দিব যাতে সকলোখিনি নটিফিকেশ্যন আপুনি ভিডিঅ' আপলোড হোৱাৰ লগে লগে লাভ কৰিব পাৰে প্ৰথম কথাটো হ'ল যে শিশুক আমি বিস্কিট দিম নে নিদিম সেইটোৰ ক্ষেত্ৰত আমি ক'ম যে শিশুক বিস্কুট দিব নালাগে শিশুৰ মাতৃসকলে কেতিয়াবা কুৱেশ্যন কৰে যে ছয়মাহ হৈ গ'ল এতিয়া যিহেতু আমি বাহিৰৰ বস্তু আমি খোৱাব আৰম্ভ কৰিছোঁ গতিকে মই শিশুক পানীত তিয়াই বা চাহত তিয়াই অলপ অলপকৈ বিস্কুট দিবলৈ আৰম্ভ কৰিছোঁ যিবিলাক ভাল বিস্কুট মেৰিগ'ল্ডেই হওক বা আন কিছুমান ছুগাৰ ফ্ৰী বিস্কুট মই দিবলৈ চেষ্টা কৰিছোঁ শিশুক শিশুৱেও খাই ভাল পাইছে কিন্তু এই ক্ষেত্ৰত আমি সাৱধান হোৱা দৰকাৰ কিয়নো সকলো ধৰণৰ বিস্কুটতেই নাইণ্টি নাইন পাৰ্চেণ্ট বিস্কুটতেই আপোনাৰ কি থাকে ময়দা থাকে এক্সট্ৰা প্ৰিজাৰ্ভেটিভ দিয়া থাকে যাতে বিস্কিটটো ভাল হৈ থাকে বহুত দিনলৈ তাৰপিছতে কি থাকে অতিমাত্ৰা ছুগাৰ এডেড হৈ থাকে বা বিভিন্ন ধৰণৰ অডিবেল কিছুমান অইল কিছুমান ইয়াতে দিয়া থাকে মিক্স কৰা থাকে গতিকে আমি এই ধৰণৰ বস্তু যদি শিশুটিক দিওঁ শিশুটিৰ স্বাস্থ্যৰ কাৰণে অপকাৰী হ'ব পাৰে শিশুৰ স্বাস্থ্য আমাৰ কাৰণে মেইন ফকাশ আমাৰ শিশুৰ স্বাস্থ্য যাতে ভালে থাকে সেইটো আমি সকলোৱে বিচাৰোঁ কিন্তু যদি এনেকৈ আমি বিস্কুট দিবলৈ আৰম্ভ কৰোঁ গাখীৰৰ লগত দিবলৈ আৰম্ভ কৰোঁ বা পানীৰ লগত বা চাহৰ লগত চাহটো শিশুক একেবাৰে দিব নালাগে চাহ দিয়াটো একেবাৰে শিশুৰ স্বাস্থ্যৰ কাৰণে উপকাৰী গতিকে কেতিয়াও চাহত তিয়াই বিস্কিট বা যিকোনো বস্তু চাহত তিয়াই দিবলৈ কেতিয়াও চেষ্টা নকৰিব ই শিশুৰ স্বাস্থ্যৰ কাৰণে অতি বেছি ক্ষতিকাৰক হয় ইয়াৰ লগে লগে বিস্কুট বহুত বেছি ক্ষতিকাৰক একো ধৰণৰ বিস্কিটে আচলতে শিশুক দিব নালাগে আপুনি ঘৰতে প্ৰস্তুত কৰা ৰুটি পিঠা এনেকুৱা ধৰণৰ বস্তু দিয়ক বা জলপান দিয়ক ঘৰতে ব্যৱহাৰ কৰি আমি যিবিলাক আমি ঘৰতে তৈয়াৰ কৰিব পাৰোঁ সেইবিলাক বস্তু দিয়ক শিশুৰ ৱেইট গেইনো ভাল হ'ব শিশুৰ ডাইজেষ্টিভ ছিষ্টেমো সেইখিনি গ্ৰহণ কৰিবলৈ সুবিধা পাব আৰু শিশুৰ স্বাস্থ্যৰ কাৰণে হানিকাৰক একো বস্তু আমি নাথাকে যিহেতু আমি ঘৰত বস্তুটো তৈয়াৰ কৰি দিম সেইটো হাইজেনিকো হ'ব গতিকে বিস্কিট দিম নে নিদিম বিস্কিট কেতিয়াৰ পৰা দিম আৰু বিস্কিট দিলে কি বিস্কিট দিম এইবিলাকৰ সকলোৰে এটাৰ উত্তৰ যে আমি শিশুক বিস্কিট পৰাপক্ষত নিদিয়াটোৱে ভাল শিশুৰ স্বাস্থ্যৰ কাৰণে ই অতি বেছি ক্ষতিকাৰক বুলি গণ্য কৰা হয় আশা কৰোঁ ভিডিঅ'টো আপোনালোক সকলোৱে ভাল পালে যদি ভাল পালে আপোনালোকে সকলো অভিভাৱকৰ লগত শ্বেয়াৰ কৰিব আৰু এই কথাখিনি সকলোকে জনাব বুলি আশা কৰিলোঁ থেংক ইউ ফৰ ৱাটিং